অমরপালি ধারাবাহিকখনৰ আজি নিশা হবলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমোত আমি দেখিবলৈ পাইছো ধারাবাহিকখন হবলৈ গৈ আছে বহুত বেছি ইন্টাৰেষ্টিং বলকছন চাও আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছো আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছো অমরপালিয়ে নিজকে নিজে আইনাৰ আগত কৈ আছিলে কেনেকুৱা লাগিছে ধুনীয়া লাগিছেনে তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছো অমরপালিক চাবলৈ অহা দৰাজনে কৈ আছিলে তথাপিও দিয়াচোন তোমাৰ মনত কি আছিলে জানিলে ভাল লাগিলেহেঁতেন তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছো অমরপালিয়ে মাকৰ আগত কৈ আছে মই এজন ল'ৰাক ভাল পাওঁ তাৰপিছতে মাকে আচৰিত হৈ চাই আছিলে আমি দেখিবলৈ পাইছো দেউতাকে কথাখিনি শুনি আচৰিত হৈ চাই আছিলে তাৰপিছতে পুনৰ অমরপালিয়ে মাত দিছে মই তেওঁৰ লগতে বিয়া হ'ম সো বন্ধু বান্ধৱীসকল আজি নিশা 7 বজাত আৰু নিশা 10 বজাত আহিবলগীয়া অমরপালি ধারাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হবলৈ গৈ আছে সো আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব